ระโดดร่มไม้บ้านHey guys, ki khobor apnalukor akha koru apnaluk sokolu bhale ase boli aro notun bosor sokolure bhale go bhale goise boli akha koru yasmin lagala notun di dhuniya video hote apnalu sokoluke swagatam janaisu aro je notun bosor boli ke notun eta video dibole ulai goisu joar pasot gom pam jen tar video kora allow hoy ne nohoy jodi video kora allow hoy tite hale to nishchoy video korim aro apnalukor le anim to etia ulaisu ami jabole karone aro moi eya ulai meli ready ho golu robo apnalukok dekhaisu pura look tu অনা খাম ৰব দেই তো এই আৰু এনেকৈ এইটো কাপোৰযোৰ কোনোদিন পিন্ধা নাছিলোঁ আচলতে মোৰ এইটো কালাৰৰ কাপোৰ কেইবাযোৰো আছে তো আপোনালোকে ভাবিব পাৰে একেযোৰ কাপোৰ হয় বুলি নাই নহয় একেবাৰে নতুন হয় আজি ফাৰ্ষ্ট টাইম পিন্ধিছোঁ এইযোৰ কাপোৰ আৰু ইফালে মোৰ ছোৱালী ৰেডি হৈ গ'ল হাজবেণ্ডে গৈ আছে গাড়ীত তেল ভৰাই ল'বলৈ আচলতে আমি বেলেগ এটা ৰাস্তা দি যাম ইফালে আমাৰ তেল দিব নাপায় সেয়েহে এয়া এইফালে ছোৱালী ৰেডি হৈ গ'ল এইফালে চোৱা আকৌ উঠা এয়া তাইও ফাৰ্ষ্ট টাইম এইযোৰ কাপোৰ পিন্ধিছে নতুন বছৰ বুলিয়ে নহয় আচলতে কাপোৰবোৰ লোৱা আছিলে বহুদিনে হৈ গ'ল পিন্ধাই হোৱা নাছিলে তো এতিয়া আমি যাওঁ আপোনালোকক একেবাৰে তাত গৈ মেলি যদি ভিডিঅ' এলাও আছে তেতিয়া আপোনালোকক লগ পাম তেনেহ'লে বলক এতিয়া আমি গৈ থাকোঁ এতিয়া আমি আহি আছিলোঁ আৰু আহি থাকোঁতে ৰাস্তাটো মানে বৰ ধুনীয়া কিবা মানে ধুনীয়া এটা লাগিলে মোক সেইকাৰণে মই এই অকণমানৰ ভিডিঅ' কৰি থ'লোঁ আপোনালোকে এই ছাইডৰ ওখখিনি চাওকচোন বাৰু এইখিনি হাবিবোৰ যে আচলতে হাবিৰ দৰে লগা নাই গম পাইনে লাগিছে যেন একদম মানে ৰুই থৈছে নেকি বহুত ধুনীয়াকৈ আছে মানে ইমান ধুনীয়াকৈ আছে আৰু কিবা ওখ চাপৰ এনেকৈ ৰাস্তাটো হ'ল যে এনেকৈ বহুত বেছি ভাল লগাৰ কাৰণে মই মানে ৰাস্তাত গৈ থাকোঁতে ভিডিঅ' এটা কৰি দিছোঁ ফাইনেলি আমি আহি জেগাডোখৰ পাই গ'লোঁ আৰু জেগাডোখৰ আপোনালোকে কোনে কোনে আহিছে জনাবলৈ নাপাহৰিব আৰু ভালকৈ চাওক ষ্টাৰ্টিঙত এইডোখৰ কি জেগা হয় এইডোখৰ ভালকৈ চাওক তেতিয়া গম পাব দেই আৰু কোনে আহিছে জনাবচোন মই কালি ইমান ঘূৰিলোঁ ভিডিঅ' বনালোঁ কিন্তু কাকো তাতে লগ নাপালোঁ আৰু বহুত বেছি ধুনীয়া জেগা হয় বলক আপোনালোকক ভিতৰত দেখাই আছোঁ আপোনালোকক যিটো দৃশ্য মই এতিয়া দেখাইছোঁ নহয় সোমাই আহি মানে সেইটো দৃশ্যই পাই মই কৈছোঁ নহয় আপোনালোকক ইমান বেছি ভাল লাগিলে নহয় মন যদি বেয়া হৈ থাকে নহয় মনটো মানে ভাল হৈ যায় পৰিষ্কাৰ পূৰা পৰিষ্কাৰ আৰু সেই সেউজীয়া যেন গোটেই সেউজীয়া ইমান চিজিল মানে দেখিলে আপোনালোকৰ মনটো ভাল লাগি যাব আৰু সোমাই আহোঁতে ইয়াতে টিকেট ল'বলৈ সেইটো দেখাইলোঁ যে আপোনালোকক তাতে টিকেট ল'ব লাগিব কৈছিলোঁ যে পোনে প্ৰথমে আহি সোমাই গেটখনৰ পৰা টিকেটটো লৈ সোমাই আহি মানে যোনটো দৃশ্য আপোনালোকক দেখাইছোঁ ইমান বেছি ভাল লাগে বুলি এতিয়া আমি তালৈ গৈ আছোঁ বহুত দীঘল চিৰিটো মানে চিৰিটো উঠি উঠি পূৰা ভাগৰ লাগি গৈছিলে হ'লেও মানে উঠিবলৈ নেৰোঁ ন ইমান বেছি ভাল লাগিছে এবাৰ যদি তাত কোনোবাই পৰি যোৱা নিচিনা পৰি যোৱাবলৈ লয় নহয় মানে তাৰপৰা আৰু বাচি নাথাকে পূৰা হেলনীয়া এটা দ্বীপ হয় তাৰপৰা একদম মানে পূৰা পৰিলে আৰু চুচৰি আহিয়ে থাকিব কিন্তু মোৰ বহুত বেছি ভয় লাগিলে যিমান ডোখৰ খোজকাঢ়িছোঁ সিমান ডোখৰ হাজবেণ্ডে মানে পূৰা ভিডিঅ' কৰিছে আৰু মোৰ ছোৱালী চাওক মোতকৈ আগে গৈ মেলি উঠি পাই গ'ল ইমানে আনন্দ ইমানে ফূৰ্তি তাই কি ক'ম আৰু মানুহ দেখিছে নহয় কিমান চাই যাওক আৰু আপোনালোকে চাই যাব দেই বহুত বেছি ভাগৰ লাগিছে মইতো যাবই নোৱাৰিছোঁ তাই দেখিছে কেনেকৈ গুচি গৈছে তাই পূৰা মানে আৰু ল'ৰা ছোৱালী ইমান আৰু মানে মানুহো ইমান আচলতে ইয়াত ভিতৰত পিকনিক খাবলৈ নিদিয়ে আৰু ইয়াত কোনো ধৰণৰ পেকেটো আপোনালোকক ভিতৰত আনিব নিদিয়ে আপোনালোকে মাত্ৰ টিকেটটো ল'ব আৰু আপোনালোকৰ গেটত টিকেটটো দি দিব তাৰপিছত আপোনালোকে সোমাই আহিব পাৰিব আৰু এইডোখৰ আচলতে হয় চুকাফা আৰু চৰাইদেউ ডিষ্ট্ৰিক্ট আমাৰ ঘৰৰ পৰা চুকাফা বহুত বেছি দূৰ নহয় আমি সেইকাৰণে পটককৈ গ'লোঁ কিন্তু ইমান ওচৰতে আছে ইমান ধুনীয়া এডোখৰ ঠাই কিন্তু কোনোদিন যোৱাই নাই মই ইমান ডাঙৰ হৈ গ'লোঁ আৰু বিয়াও হ'লোঁ বিয়া হৈ ছোৱালীৰ মাকো হৈ গ'লোঁ কিন্তু কোনোদিন মই যোৱাই নাছিলোঁ ইমান ওচৰতে আজি সেয়া ফাৰ্ষ্ট আহিছোঁ আহি মেলি আপোনালোকক ভিডিঅ' দিছোঁ আৰু মনটোও ভাল লগাই দিছোঁ ইমান জোৰ উঠি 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 ভাগৰি গ'লোঁ পূৰা ভাগৰি গ'লোঁ গোটেই ডোখৰ উঠিছোঁ যিমান নহয় সিমান ডোখৰ পূৰা ভিডিঅ' বনাই দিছে পূৰা ভাগৰি গৈছোঁ মানে ইমান দীঘল চি উঠিছোঁ এই চাওক আমি সেই তাৰ তলৰ পৰা নামি আহিছোঁ পূৰা
ওপৰলৈ উঠি অহাৰ পাছতহে গম পাইছে যে আমি কিমান ওপৰলৈ উঠি আহিলোঁ আৰু কিমান তলত আছিলোঁ। দেখিছে ওপৰৰ পৰা গোটেইখিনি মানে দেখি পোৱাইছে ইমান বেছি, এইটো চাওক কিমান দীঘল চিৰিটো, কিমান ওপৰলৈ উঠি আহিলোঁ। আপোনালোকো আহিবচোন দেই, আহিব, ইয়াত বহুত বেছি ভাল লাগে, মানে জেগাডোখৰ চাই যাবলৈ পাৰিব। এতিয়া অলপমান তাতে ফটো মাৰিলোঁ আৰু ফটো চটো মাৰি মেলি অকণমান ছোৱালীজনীক খেলিবলৈ দিলোঁ। খেলি মেলি তাৰপাছত আমি তাৰপৰা এতিয়া নামি আহিলোঁ আৰু খুব বেছি ভাগৰ লাগি গৈছে, যদিও মানে উঠিছোঁ আৰু ফটো চটো লৈ লৈছোঁ কেইখনমান। নামি আহি হাজবেণ্ডক মোবাইলটো দি দিলোঁ আৰু হাজবেণ্ডে ভিডিঅ' কৰি আছিলে। আপোনালোকে বাকীখিনি চাই যাব আৰু, বহুত বেছি তাত মানুহ আছিলে যে সেইকাৰণে মই মানে মোৰ কথাবোৰ মানে ইমান নুঠিব যে মই সেইটো কাৰণে, আৰু খুব বতাহ চতাহো আহিছে ন তাত, মানে মানুহ বহুত যে সেইকাৰণে মানে ভিডিঅ'টোত মানে কথাবোৰ নুঠিব যে সেইকাৰণে মই মানে ভইচ অভাৰ কৰি দিছোঁ। আৰু বাকীখিনি ইমানখিনি ভইচ অভাৰ নকৰোঁ, আপোনালোকক ভাল ভাল যোনবোৰ জেগা দেখিছোঁ মই ভিডিঅ' কৰি লৈছোঁ, আপোনালোকক সেইবোৰ মই দেখাই দিছোঁ, আপোনালোকে চাই যাব। এতিয়া আমি বেলেগ এডোখৰলৈ উঠি গৈ আছোঁ আৰু এইডোখৰৰ ভিতৰবোৰ বহুত ধুনীয়া, আপোনালোকে চাই যাওক। আপোনালোকক মই জেগাবোৰ দেখাই গৈছোঁ যোনবোৰ আচলতে মোৰ ভাল লাগিছে, মই এইবোৰেই কৈছোঁ, বহুত ভিডিঅ'টো বহুত বেছি নকৰোঁ বুলিকেহে মানে অলপ কাটি কাটি দিছোঁ আৰু। সেয়া আপোনালোকে চাই যাওক আৰু আপোনালোকে আহিব। আৰু চুকাফা হয় এখন, চুকাফালৈ আমি আহিছিলোঁ। বাকী যিয়ে নহওক জেগাডোখৰ বহুত ধুনীয়া, কিন্তু আমাৰ ছোৱালীয়ে ইয়াত আহি বহুত বেছি ধুনীয়া পালে, বহুত বেছি আনন্দ, তাই বহুত বেছি ভাল লাগিছে। তাই ঘৰলৈ যাবলৈ খোজা নাই, কিন্তু যাবতো লাগিবই ন। ইমানেই ধুনীয়া জেগাবোৰ নহয়, ফাৰ্ষ্টবাৰ আহিছোঁ আৰু সঁচাকৈ মানে মনটো ভাল লগা বুলি ওলাই অহা নিচিনাই হ'ল আৰু, ওলাই আৰু মনখন ভাল লাগি গ'ল। এইবিলাক দেখিছেনে কিমান ধুনীয়া, কিমান ধুনীয়া, কিমান ধুনীয়া। যোনে যোনে আহিছে হয়তো গম পাইছে আৰু, নহাসকলৰ বাবে এইটো ভিডিঅ'টো বহুত ভাল লাগিব। মোৰ ভিডিঅ'ৰ দ্বাৰা পৰা আপোনালোকে চাবলৈ পাব আৰু। আমি আহি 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 বহুতখিনি জেগা পাই গ'লোঁ আৰু য'তে গৈছোঁ তাতে মানুহ, তাতে মানুহ। জানুৱাৰী বুলিকে আৰু চবেই ইয়াতে আহিছে ন, য'তে গৈছোঁ তাতে মানুহ। ফটো এখন মাৰিবলৈও কাৰণে মানে ভালকৈ জেগাডোখৰ নাপাইছোঁ, মানে চবতে মানুহ মানুহ, চবেই ফটো মাৰিছে, ভিডিঅ' কৰিছে, অকল সেইবোৰে কৰিছে আৰু। আৰু এতিয়া বলকচোন যাওঁ ইয়াৰ ভিতৰত কি আছে চাওঁগৈ। ইয়াৰ ভিতৰতে আহিলোঁ, এয়া আহি মেলি ইয়াতে দেখিছোঁ গোটেই ফটো মাৰি আছে। আচলতে ইয়াৰ ভিতৰতে একো নাই, সেই দুটা ষ্টেপ আহি মেলি আৰু ভিতৰত একো নাই, ইয়াত মানে আছিলে কিবা এই ফুটাটো দেখিছিলোঁ, তাৰপৰা বন্ধ কৰি দিলে। ভিতৰত কিবা আছে বুলিহে চাবলৈ সোমাই আহিছিলোঁ, বিশেষ একো নাই। এয়া আৰু এই অকণমান সোমাই আহি এয়া ভিতৰৰ পৰা মই আপোনালোকক দেখাই দিছোঁ। ইয়াতে বিশেষ একো নাই দেখাবলগীয়া, সেয়ে তাৰপৰা ওলাই আহিলোঁ, হাজবেণ্ডক আৰু ছোৱালীকে ফটো মাৰি দিলোঁ আৰু ময়ো মাৰিলোঁ বাৰু। আৰু তাৰপৰা ওলাই আহি ছোৱালী ইয়াকে অকণমান এৰি দিলোঁ, অকণমান খেলি লওক বুলিকে। তাৰপিছত সেইফালে তলৰ ফালে দেখিছে নহয়, সেইফালে কাম লগাই আছে, সেইফালে কেনে সোমাব দিয়া নাই, মানে ঠিক ঠাক কৰাই আছে আৰু। আৰু আপোনালোকে কোনে কোনে চুকাফা আহিছে মোক জনাব, কিন্তু মই এতিয়ালৈকে কাকো লগ পোৱা নাই হা, আচলতে কোনো অহা নাই চাগে, মানুহ বহুত আছে কিন্তু মই এতিয়ালৈকে কাকো পোৱা নাই লগ। আৰু গোটেইখন ঘূৰিলোঁ, ঘূৰি মেলি আপোনালোকক অকণমান অকণমান ক'ৰবাত ক'ৰবাত ভাল যোনবোৰ লাগিছে আৰু ভিডিঅ' কৰিছোঁ, আচলতে গোটেইখনেই ভাল হয়, পৰিষ্কাৰ হয়, পৰিপাটি হয় একেবাৰে। ইমানেই ধুনীয়া ধুনীয়া জেগা, এইবিলাক আচলতে মোৰ বহুত বেছি ভাল লাগে, ইমানে ধুনীয়া ধুনীয়া জেগা চাওকচোন, বহুত ধুনীয়া এডোখৰ জেগালৈ লৈ আহিছোঁ আপোনালোকক, আপোনালোকে চাব, চাই মেলি ভিডিঅ'টো কেনে পালে ক'ব দেই। মোকতো বহুত বেছি ভাল লাগিছে, ছোৱালীৰ আনন্দত ক'ব নোৱাৰা হৈ গৈছে আৰু। এইটাত ফটো এটা মাৰি লোৱা টিলাটোত, মই বহুত বেছি ভিডিঅ' কৰিব নোৱাৰিছোঁ, হাজবেণ্ডৰ হাতত মোবাইলটো দি দিছোঁ কাৰণ ছোৱালী এইফালে দৌৰিছে সেইফালে দৌৰিছে, তাৰপিছত মই লাগি থাকিবলগীয়া হৈছে। ওখ চাপৰ যিহেতু জেগা আছে ন, পৰি মেলি যায় বুলি ভয়, সেয়েহে মই মানে তাই পিছে পিছে দৌৰি আছোঁ আৰু হাজবেণ্ডে অকণমান অকণমান ভিডিঅ' কৰি দিছে, য'ত মই পাৰিছোঁ তাত কৰি লৈছোঁ, কিন্তু মই য'ত সুবিধা পোৱা নাই তাতে হাজবেণ্ডে কৰি দিছে। আৰু চাৰিওফালে মানুহ দেখিছে, মানুহবোৰ মানে ভিডিঅ'টোত ওলাইছে আৰু চাৰিওফালে মানুহ।
เอฟูลจูบไปมันเบสิบฮัลเลกิเลมาปตกแก่หิวคนมันวิดีโอก็อิทิสุเฮียตลอดที่ตัวเด็กขี้เซนเนี่ยตาเล็กโง่สิลูฟอตุไม่บุเล่กินตัวมันหูอีมันเบสิอัสซิเลียเจฟอตุไม่บนวายลูตาปรากุศีเอหิลูเทคนขุ่ยปุ๊กกี้บัลลูกับปุ๊บวิดีโอบนั่นลูอารุเอตี้เอ็กเก็บตอนเล่นนามีเอฮิสุอารุเอฟเฟลลี่อุทิกุสลูนะฮะเอฟเฟลลี่เดียนามีเอฮิสุเอียอารุยัตเต้ฮัสเบนเดอร์โอคีเอเซอคนมันฟอตุไม่บุบุลีมันหัวบีรอดมันเอฟอตุคินีมาบุลูปรานะอารุเอียอามีตอนเล่เฮปายกุลูอารุอปนั่นลูกวิดีโอดูไซเคนเน่พัลเล่อปนั่นลูกเอสเลกาดูเคนเน่พัลเล่สุกาฟ้าปนั่นลูกอาฮิบอารุเอ็กเก็บআমি এতিয়া একেবাৰে গেটৰ বাহিৰলৈ গুছি আহিলোঁ গুছি আহি ইয়াতে দেখিলোঁ দোকানবোৰ বৰ ধুনীয়া ধুনীয়া বহি আছে আৰু চাওচোন বোলো দোকানবোৰত কিবা ভাল বস্তু পাওঁ নেকি এনেকৈ বুলি চাবলৈ ওলাই আহি থাকোঁতে কিন্তু ভালতকৈ ভাল বস্তু এটাই পালোঁ ভাল বস্তু কি পালোঁ গম পাইনে একদম নাৰ্চাৰী এখন পাই গ'লোঁ ফুল যিহেতু মোৰ ফেভৰেট হয় আৰু নতুন ঘৰতে মই ফুল লগোৱা নাই সেয়েহে মই ফুল দেখি ৰৈ থাকিব নোৱাৰিলোঁ আৰু গৈ মেলি চিধা ফুল লৈ ল'লোঁ আৰু ফুলখিনি আপোনালোকক একেবাৰে শেষত ঘৰলৈ গৈ মেলি দেখাম তো আপোনালোকে জনাব আৰু ভিডিঅ'টো চাই কেনে পালে আৰু নতুনকৈ কোনোবাই আহিলে ছাবস্ক্রাইব কৰি ল'ব আৰু এনেকৈয়ে ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ পাই থাকিবলৈ আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইব কৰি পেলাই কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব এতিয়া আমি ফুল লৈ লওঁ ফুল লৈ মেলি ঘৰলৈ যাম আৰু গাইজ আমি আহি এতিয়া গাড়ীত বহিলোঁ আৰু এয়া ফুল চুল লৈ ল'লোঁ ফুলখিনি আপোনালোকক ঘৰত গৈ দেখাম হা ইমান ধুনীয়া নাৰ্চাৰী এখন পালোঁ বেছি দাম হ'লেও মানে লৈ ল'লোঁ মনটোৱে নামানিলে ফুল দেখিলে আচলতে ৰখিব যে নোৱাৰোঁ আৰু ঘৰত যিহেতু ফুল একেবাৰে লগোৱাই নাই তো এই আহিলোঁ আৰু অকণমান ফুৰিলোঁ দেখাবলগীয়া বিশেষ একো নাই যদিও মানে আপোনালোকক অকণমান মনোৰঞ্জনৰ বাবে লৈ আহিছোঁ আৰু চাবৰ কাৰণে এতিয়া ইয়াতে আছোঁ গাড়ীতে আছোঁ এইবোৰ দেখিছে নাই ইয়াতে আছোঁ হাজবেণ্ডক কিবা এটা আনিবলৈ দিছোঁ এতিয়া যাম আৰু ঘৰলৈ ফুল চুল লৈ ল'লোঁ ফুলখিনি আপোনালোকক ঘৰত গৈ দেখাই আছোঁ আৰু একেবাৰে ঘৰত গৈ পিনি আপোনালোকক লগ পাম আৰু ভিডিঅ'টো চাই কেনে পালে জনাব জনাবলৈ নাপাহৰিব দেই খুব ফুৰিলোঁ মেলিলোঁ গাইছ এতিয়া চুকাফাৰ পৰা বিদায় লৈছোঁ এয়া আমি ঘৰলৈ ঘূৰি গৈ আছোঁ ঘৰলৈ আহি পাই গ'লোঁ আৰু পাই মেলি এয়া ফুলখিনি এনেকৈ ইয়াতে থৈ দিছোঁ আৰু গোলাপ ফুল আৰু নাৰ্জি ফুলখিনি চিনি পাওঁ বাকী ফুলখিনি মই একেবাৰে চিনি নাপাওঁ আপোনালোকে যদি জানে কোনোবাই ক'ব আৰু তো আজিলৈ বিদায় লৈছোঁ আৰু ভিডিঅ'টো আকৌ লগ পাম নতুন ভিডিঅ'তে তেতিয়ালৈকে আপোনালোকে ভালে থাকিব বাই বাই।